Iya, bisa masuk jika lokal jika pailolu, itu taza taza sih. Kalau ini punya hurufa ke aku nasi bujulogia, bari. Lagi sih bujulogia, mana pokia sih lo. Bisa dengan apa? Hei punya dukam apa nuko? Hei saya deh, asli apa nuna aku kumura, aru jatilau, aru kibagi biasa kela sih lah. Ikhini bisa marah bujulogia kiri. Lagi sih nih. Lagi ya dunia kalau gitu sih, aja itu pura, ini pura dunia kalau gitu sih, ini pura diutar kuri sih aru, ketiak manusia, ketiak kuri boleh ibu. Ini video saya, apalagi nafas ibu aja mau hakpa, hakpa video buatnya sih bule, ini mana bayi kon, kibara bahal lagi sih, ama gua kene ke diutar ketiak gua sih, taki apalagi gua allah, dekha boleh sesta kau ini lu. Kon sangat itu dunia kalau gitu sih, zika, turu, aru, kela, zeng. Normal aja loh jam, bazar loh ini loh jam mau jamu. Nipine, as no didi bebe kibole, sang kenu kala, kita kau mau aja half kim, pura aja sabji pay hujan malu. Namaskar bondhu bandhu bhai kal bibra sam youtube channel lo notun eta video le apnalok sokol ke swagatam janai aji video tu arambho koribole goisu jodi video tu sai apnalokor bhal lage like comment share subscribe sokolu kori mu agole agbei jwat hoya koribole akha rakhisu aru logote mu facebook page b.com967 page tu follow kori labo youtube or apnalok jibilak video pa facebook tu ek bilak video hobo aru jibilak video moi youtube on nitu hebilak facebook at dibole chesta koru মই যেতু রিক্সার নামা পিনে তাহিব আৰু মই ভাবিছো গাড়ীখনৰ আগপিনে এডখত আপোনাৰ মোৰ ইউটিউব চেনেলটো লগটো মাৰি চেনেলৰ নামটো আগপিনে লিখি দিম লৈছো কেনেকুৱা লাগিব আপোনাক নিশ্চয় কমেন্ট কৰি জনাব নামটো লিখি দিয়া লগে লগে আৰু এবিলাক কাম সকলো কৰি মেলি আজি হৈ আজি বহুত ভাল ভিডিও এটা বনাবলৈ গৈ আছো আপোনালোকে ভিডিওটো ফাস্ট বা লাষ্ট লৈ স্কিপ নকৰি চাই থাকিব আৰু কমেন্ট কৰি ভিডিও কেনেকুৱা বলে নিশ্চয় জনাবলৈ নাপাহৰিব Video itu awalnya kau itu loh aja, amar gharor hakoni bari mazor pora. Kiki hak kau sih nu olah-olah ke kau sih mantep, ini dekhi ini kira bahal lagi usaha sale. Mau kotai loh, mana katia su jika katia su, aru ini amar sih itu pa lisu gua, lisu bola pahil loh. Aja lisu bikin wajam, somsi bikin wajam. Apa nih guys, saya takut video itu. Kan wah kayak lagi sih nu hak, wah pasti loan ya kompo ini mantep lagi sih jika, itu pura lokal jika taza taza, dekha ya sih bolok. Iya, sama sok jika lokal jika pahil loh. একদম তাজা তাজা জিন আৰু এপিনে হৰুৱাকে এখন আছে ভুজলকিয়া বাড়ি লাগিছে আৰু জলকিয়া মানে পকি আছে আৰু বেছি ডাঙৰ নহয় হেপিনে দেখুৱাম আপোনালোকৰ সেই চাইডে আছে আপোনাৰ এখন কোমোৰা আৰু জাতিলাও আৰু কিবা কিবি আছে কেলা চেলা এইখিনি হৈছে আমাৰ জলকিয়া খেতি লাগিছে নে লাগিছে ধুনীয়াকৈ লাগিছে আজি এটা পূৰা এইখিনি বৰ ধুনীয়াকৈ লাগিছে এইবিলাক দেউতাই কৰিছে আৰু খেতিয়ক মানুহা খেতিয়ক কৰিব লাগিব বৰ ধুনীয়াকৈ কেনেকুৱা হৈছে গছখিনি আপোনালোকে নিশ্চয় এটা কমেণ্ট কৰি জনাব বুলি আশা ৰাখিছোঁ দেই ৰাইজসকল এই ভিডিঅ'টো চাই আপোনালোকে নাভাবিব যে মই হাকপা ভাতখোৱা ভিডিঅ' বনাই আছোঁ বুলি এনেই মানে বাৰীখন কিবা এটা ভাল লাগিছে সেই আমাৰ ঘৰ কেনেকৈ দেউতাই খেতি কৰিছে তাকে আপোনালোকক অলপ দেখাবলৈ চেষ্টা কৰিলোঁ এইখিনি হৈছে ভুজলগীয়া ধুনীয়াকৈ লহপহ হৈ আহিছে একদম পুৰা ধুনীয়া দেউতা আচলতে এজন খেতিয়ক হয় যে সেইকাৰণে মানে বৰ ধুনীয়াকৈ খেতি কৰিব জানে সেইবাবে অলপ নেদেখুৱাকৈ আপোনালোকক থাকিব নোৱাৰিলোঁ অলপ দেখাই দিছোঁ ভুজলগীয়া এইবিলাক আপোনাৰ জিকা জেং দি দিছে জিকা চাং হয় আৰু এইপিনে দেখুৱাই আছোঁ এইটো কুকুৰা গঁৰাল বাৰু দেখুৱাই আছোঁ অলপ চলপকৈ এইবিলাকে আৰু জলকীয়া এনেকৈ লাগিছে বহুত জ্বলা হয় এইবিলাক কোঁৱৰ পকিছে কোৱা কোৱা নাই পকা এইবোৰ এনেকুৱা হৈ গৈছে এইবিলাক জিকা অৱস্থা এনেকুৱা হৈ গৈছে এইটো এটা আৰু ছিঙিব পৰা হ'ল কাটিব পৰা হ'ল এইটো কাটি লওঁ বৰ্তমান এতিয়া আহি পালোঁ জাতিলাও কোমোৰা চাল কোমোৰা নাই জাতিলাও কেৰেলা এনে পূৰা চেণ্ডেল পিন্ধাই দিছে আৰু এতিয়া মানুহৰ মুখচো লাগে ন চব মানুহৰ মুখবোৰ ভাল নহয় যে সেইকাৰণে ধুনীয়াকৈ এনেকুৱা ৰছী দি দিছে এইবিলাক ৰছী দিছে নহয় ৰছী দি ধুনীয়াকৈ গুঠি দিছে এইবিলাক জাতিলাও লাগিছে আৰু জিকি আছে মানে এইবিলাক জাতিলাও লাগি আছে এইবিলাক কেনেকুৱা লাগিছে চাংখন এনেই এইটো হৈছে আমাৰ কুকুৰা গঁৰালটো এইপিনে কচু দি ৰাখিছে নিজে খাব পৰাকৈ আৰু দুজোপামান ৰাখি ৰাখিছে ৰুই পিনে সৰু সুৰাকৈ এইপিনে হৈছে ৰঙালাও গছ আৰু এইবিলাক কেৰেলা গছ জেং কেৰেলা
এনেকুৱা এখন বাড়ি থাকিলে একদম উচপ আছিলে কেনেকুৱা মজা লাগে তাৰ মজাটোৱে বেলেগ মানে উচপা দেখা আপোনালোকে যিসকলে খেতি কৰে তেওঁলোকেতো নিশ্চয় গম পাইছে এনেকুৱা এখন খেতি বাৰী থাকিলে খেতিখনৰ মাজত সোমাই কিবা এটা ভাল লাগে এইপিনে সৰু সুৰাকৈ এটা পুখুৰী আছে আৰু মাছৰ এইপিনে দুজোপামান দিছে কচু গছ নিজৰ ঘৰত খাব পৰাকৈ ইমানখিনি এনেই সৰু সুৰাকৈ দেখুৱালো আৰু শাক খোৱা ভাত খোৱা নহয় আৰু এনেই বাৰী খেতি কেনেদৰে কৰিছে দেউতাই তাকে অলপ দেখাবলৈ চেষ্টা কৰিলোঁ যদি আমাৰ বাৰীখন খেতি কৰা বাৰীখন চাই দেউতাৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ সকলো কৰি দিব আৰু লগতে যদি নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু সেয়াই অঁ সাজিলোঁ টাটা বাই বাই চি ইউ ভালে অন্য এটা সুন্দৰ ভিডিঅ' সৈতে লগ পাম বুলি আশা ৰাখিলোঁ ধন্যবাদ।